বতৰটো চেঞ্জ হোৱাৰ কাৰণে বহুত বেছি চৰ্দি জ্বৰ এনেকুৱা ধৰণৰ মানে মানুহৰ হৈ আছে এতিয়া বৰ্তমান মোৰ বিশেষকৈ হৈ আছিলে সেইবাবে মই কাঢ়া এটা বনাওঁ বুলি ভাবিছোঁ আৰু আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ ইয়াৰ কাৰণে মই 2 কাপ পানীত আদা আৰু তুলসী পাত অকণমান থেতেলি লৈছোঁ আৰু পানীটোত বইল কৰিছোঁ মই 2 কাপ পানী বুলি কৈছোঁ এজনৰ কাৰণে আৰু অকণমান ব্লেক পেপাৰ দি লৈছোঁ এইটো আপুনি তেতিয়ালৈকে বইল কৰিব যেতিয়ালৈকে সেই 2 কাপ পানীটো আধা কাপ হৈ নাযায় আৰু যেতিয়া এইটো আধা কাপ হৈ যাব তেতিয়া আপোনালোকে চাহৰ নিচিনাকৈ অকণমান ঠাণ্ডা কৰি অকণমান গৰমে গৰমে মানে কুহুমীয়া গৰমত খাব পাৰিব আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন